ডিব্ৰুগড় জিলা মৰাণ সমষ্টিত অনুসূচিত জাতি হিতাধিকাৰীৰ মাজত অনুসূচিত উন্নয়ন বৰ্ডৰ নানা সামগ্ৰী বিতৰণ। ভাৰতীয় জনতা পাৰ্টীৰ অনুসূচিত জাতি মৰ্চাৰ ডিব্ৰুগড় জিলা সভাপতি গকুল দাসে মৰাণ সমষ্টিৰ শতাধিক হিতাধিকাৰীৰ মাজত বিতৰণ কৰে এই সামগ্ৰীসমূহ। এক গাম্ভীৰ্যপূৰ্ণ অনুষ্ঠানৰ জৰিয়তে এইসকল হিতাধিকাৰীৰ মাজত সৌৰ শক্তি চলাৰ, বিশুদ্ধ খোৱাপানী ফিল্টাৰ, এগ্ৰিকালচাৰ কিট, ফেন আদিকে ধৰি নানা সামগ্ৰীৰ লগতে ছাত্ৰ ছাত্ৰীসকলৰ যাৱতীয় সামগ্ৰীও বিতৰণ কৰে আৰু পৰৱৰ্তী সময়তো ভাৰতীয় জনতা পাৰ্টীৰ গুৰুত্বপূৰ্ণ ভূমিকাত এই কৰ্ম আগবঢ়াই নিয়া মন্তব্য আগবঢ়ায় অনুসূচিত জাতি মৰ্চাৰ ডিব্ৰুগড় জিলা সভাপতি গকুল দাসে। আজি আমাৰ এই কাৰ্যসূচী আপোনালোকে দেখিছে, এইটো হৈছে আমাৰ মাননীয় মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল চৰকাৰ নেতৃত্বাধীন চৰকাৰে আমাৰ এছ চি অনুসূচিত জাতি উন্নয়ন বৰ্ডৰ যোগেদি আমাৰ দুখীয়া দৰিদ্ৰ ৰাইজক উন্নতিৰ হকে চলাৰ লাইট, খেতিৰ কিট আৰু পানী, শুদ্ধ বিশুদ্ধ পানী খাব পৰাকৈ আপোনাৰ পানী ফিল্টাৰ যোগান ধৰিছে। আমি যাতে আমাৰ চৰকাৰে যি পদক্ষেপ লৈছে তাৰ কাৰণে আমি চৰকাৰলৈ অশেষ ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু লগতে আমাৰ যিটো এই বাৰ্তাৰ যোগেদি আমাৰ যি ৰাজ্যিক সভাপতি মহোদয়ে বিজেপি 100+ যি আশা ৰাখিছে তাক আমি প্ৰতিফলন কৰিম বুলি আমি ডিব্ৰুগড় জিলা এছ চি মৰ্চাৰ তৰফৰ পৰা তেওঁক এই আপোনালোকৰ সাংবাদিক বৰ্তাৰ যোগেদি তেওঁলোকলৈ আমি কথা ৰাখিবলৈ চেষ্টা কৰিম। আৰু লগতে আমি এই যি 2 এপদ বস্তু সামগ্ৰী আমাৰ দুখীয়া ৰাইজে পাইছে, যিমানে হওক তেওঁলোকে কি পাব মই সেইটো নাজানো, কিন্তু উৎসাহ পাইছে, উদ্দীপনা পাইছে, উদনিমূলক আমি তেওঁলোকক দিবৰ কাৰণে, পাবৰ কাৰণে এই পদক্ষেপটো গ্ৰহণ কৰি লোৱা হৈছে আমাৰ। আৰু বিশেষকৈ মই ক'বলগীয়া একো নাই, যাতে চৰকাৰে আৰু কাম কৰক তেওঁলোকলৈ আমাৰ আহ্বান, যিহেতু আমাৰ অনুসূচিত জাতি খুব পিছপৰা জাতি, যাতে আৰু ভৱিষ্যতে এনেকৈ আমি চৰকাৰখনৰ পৰা সহায় সহযোগ পাওঁ। আৰু এই গুৰুত্বপূৰ্ণ অনুষ্ঠানটিত গকুল দাসৰ লগতে সাধাৰণ সম্পাদক নকুল দাস, উপসভাপতি বৈকুণ্ঠ দাস আৰু খনিক মণ্ডলৰ বিষয়ববীয়া বিষ্ণু বৰাও উপস্থিত আছিল। নিউজ ডেস্ক ৰিপৰ্ট, RVTV।